নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। লক্ষীমপুৰ মেডিকেল কলেজৰ গ্ৰেড ফ'ৰ এক্সামৰ কাৰণে আজি দৰকাৰী প্ৰশ্ন কিছুমান আমি আলোচনা কৰিম। ডিফু মেডিকেল কলেজত হৈ যোৱা এক্সাম পেপাৰ এখন আজি আপোনালোকৰ লগত ডিছকাছ কৰিবলৈ আহিছোঁ। যদিহে আপোনালোকে লক্ষীমপুৰ মেডিকেল কলেজৰ গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ এক্সাম দিব, লগতে মেডিকেল ডিপাৰ্টমেণ্টৰ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে ভালদৰে চাই যাতে। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় পুস্তকাকাঠসমূহ আলোচনা কৰা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ নটিফিকেশ্যনৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। লক্ষীমপুৰ মেডিকেল কলেজৰ গ্ৰেড ফ'ৰ এক্সামৰ কাৰণে এখন দৰকাৰী কুৱেশ্যন পেপাৰ, অৰ্থাৎ 2020 চনত হৈ যোৱা ডিফু মেডিকেল কলেজৰ এখন গ্ৰেড ফ'ৰ পেপাৰ আপোনালোকে লৈ আহিছোঁ। কাৰণ যিহেতু দুইখন মেডিকেল কলেজেই হয়, সেই হেতুকে পৰীক্ষাত পেটাৰ্ণ প্ৰায় একেধৰণৰ হ'ব। ইয়াত 30 মাৰ্কৰ জি কে, 10 মাৰ্কৰ ইংলিছ আৰু 10 মাৰ্কৰ মেথমেটিক্সৰ প্ৰশ্ন আহিছিল। চ' বলক চাই লওঁ আজি জি কে পেপাৰখন আমি আলোচনা কৰিম। বলক চাই লওঁ জি কেত কি কি ধৰণৰ কুৱেশ্যন আহিছিল। চ' প্ৰথম প্ৰশ্নটো হৈছে, খ্ৰীষ্টপূৰ্ব 326 চনত যিজন মেচিডনিয়া ৰজাই ভাৰতৰ ৰজা পুৰুক পৰাজিত কৰিছিল আৰু এছিয়াৰ মইনাৰ বহু ঠাই জয় কৰিছিল, তেওঁ কোন আছিল? যিহেতু এখন গ্ৰেড ফ'ৰ পেপাৰ, সেই হেতুকে ইংলিছ আৰু অসমীয়া দুয়োটাতে দিয়া আছে। আপোনালোকে আলোচনা কৰি ল'ব, বা ইয়াত 4টা অপশ্যন দিয়া আছে, 4টা অপশ্যনৰ ভিতৰত কোনটো অপশ্যন শুদ্ধ হয় সেইটো উত্তৰটো হ'ব কুৱেশ্যন নম্বৰ বি, এলেকজেণ্ডাৰ দ্য গ্ৰেট। ইয়াৰ উত্তৰটো হ'ব এলেকজেণ্ডাৰ দ্য গ্ৰেটে খ্ৰীষ্টপূৰ্ব 326 চনত মেচিডনিয়াৰ ৰজাই ভাৰতৰ ৰজাক পুৰুক পৰাস্ত কৰিছিল। দ্বিতীয় প্ৰশ্নটো আহোঁ। দ্বিতীয় প্ৰশ্নটো দিয়া হৈছে, তলত দিয়া কোনখন সাম্ৰাজ্যৰ ৰাষ্ট্ৰদূত হিচাপে মেগাষ্টিনিছ আহি মৌৰ্য ৰাজসভাত উপস্থিত হৈছিল? আমি সকলোৱে জানো গ্ৰীক দাৰ্শনিক, গ্ৰীক ৰাষ্ট্ৰদূত মেগাষ্টিনিছ আহিছিল, সেই হেতুকে এই উত্তৰটো হ'ব গ্ৰীক দেশৰ পৰা মেগাষ্টিনিছ ৰাষ্ট্ৰদূত হৈ আহিছিল। আৰু কাৰ দিনত আহিছিল? চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজসভালৈ তেওঁ এজন গ্ৰীক দাৰ্শনিক, গ্ৰীক দেশৰ পৰা ৰাষ্ট্ৰদূত হিচাপে আহিছিল, সেই হেতুকে ইয়াৰ উত্তৰটো হ'ব গ্ৰীক। আৰু আপোনালোকৰ এই কুৱেশ্যনটো সুধিব পাৰে, কাৰ ৰাজসভাত মেগাষ্টিনিছ আহিছিল? চ' তেওঁ চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজসভাত তেওঁ এজন মানে এম্বেচাডৰ হৈ আহিছিল। থাৰ্ড কুৱেশ্যনটো হৈছে, স্বৰ্ণ মন্দিৰ ক'ত অৱস্থিত? গল্ডেন টেম্পল ক'ত অৱস্থিত? গল্ডেন টেম্পল অমৃতসৰত অৱস্থিত, এইটো এটা প্ৰশ্ন আপোনালোকে চাব পাৰে। 4 নম্বৰটো হৈছে, ইয়াৰ 4 নম্বৰ প্ৰশ্নটো হৈছে, শ্বেখ মুজিবুৰ ৰহমান কোনখন দেশৰ প্ৰসিদ্ধ স্বাধীনতাৰ যুঁজাৰু আছিল? ইয়াৰ উত্তৰটো হ'ব বাংলাদেশ। কুৱেশ্যন এনচাৰ এ হ'ব বাংলাদেশ। নেক্সট প্ৰশ্নটো আহোঁ, সময় বেছি অপব্যয় নকৰোঁ, কুৱেশ্যনসমূহ উজুৱে আছে। নেক্সট প্ৰশ্নটো হৈছে, 1913 চনত ৰবীন্দ্ৰনাথ ঠাকুৰক কোনটো বিষয়ৰ বাবে নোবেল বঁটা দিয়া হৈছিল? ইয়াৰ উত্তৰটো হ'ব সাহিত্যৰ কাৰণে নোবেল বঁটা দিয়া হৈছে। আৰু এই সাহিত্যৰ 1913 চনত লাভ কৰা সাহিত্যৰ নোবেল বঁটাই হৈছে ভাৰতৰ প্ৰথম নোবেল বঁটা, অৰ্থাৎ ভাৰতৰ হৈ ৰবীন্দ্ৰনাথ টেগোৰে সাহিত্যত 1913 চনত নোবেল প্ৰাইজ লাভ কৰিছিল। আমি নেক্সট প্ৰশ্নত লওঁ, নেক্সট প্ৰশ্নটো দিয়া হৈছে, দ্য মেইন লেংগুৱেজ ইউজ ইন কেৰেলা ইজ, কেৰেলাত মুখ্য প্ৰচলিত ভাষাটো কি? কেৰেলাত মুখ্য প্ৰচলিত ভাষাটো হৈছে মালায়ালম। উত্তৰ এ ইয়াৰ শুদ্ধ উত্তৰ হ'ব। নেক্সট উত্তৰ হৈছে, কলিকতা কোনখন নদীৰ পাৰত অৱস্থিত? কলিকতা হুগলী নদীৰ পাৰত অৱস্থিত, অৰ্থাৎ ইয়াৰ প্ৰশ্ন উত্তৰ হ'ব বি। নেক্সট কুৱেশ্যনটো হৈছে, মাউণ্ট এভাৰেষ্ট তলত কোনটো পৰ্বতমালাত অৱস্থিত? মাউণ্ট এভাৰেষ্ট আমি সকলোৱে জানো হিমালয় পৰ্বতমালাত অৱস্থিত, আৰু ই নেপালৰ ফালে অৱস্থিত, অৰ্থাৎ ভাৰতৰ নহয়। নেক্সট হৈছে, সিংহলৰ নতুন নাম কি? সিংহলৰ নতুন নাম হৈছে শ্ৰীলংকা। আপোনালোকে চাব এনেকুৱা ধৰণৰ প্ৰশ্ন পৰাপক্ষত অহা যায়, সিংহলৰ নতুন নাম কি? সিংহলৰ নতুন নাম হৈছে শ্ৰীলংকা। তাৰ নেক্সট প্ৰশ্নটো হৈছে, পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মহাদেশ কোনখন? এইটো আপোনালোকে সকলোৱে জানে, এছিয়া মহাদেশ হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাদেশ। তাৰ নেক্সট প্ৰশ্নটো লওঁ, নেক্সট প্ৰশ্নটো হৈছে, কুম্ভিগাম বিমানবন্দৰ ক'ত অৱস্থিত? কুম্ভিগাম বিমানবন্দৰ শিলচৰত অৱস্থিত, নৰ্থ ইষ্টৰ এটা বন্দৰ হয় কুম্ভিগাম আৰু ই শিলচৰত অৱস্থিত। নিম্নলিখিত কোনটো ভাৰতৰ সোণালী যুগ বুলি কোৱা হয়, অৰ্থাৎ 4টা যুগ দিয়া আছে, কোনটো যুগক সোণালী যুগ বুলি কোৱা হয়? কুষাণ যুগ নে গুপ্ত যুগ নে মৌৰ্য যুগ নে মোগল যুগ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গুপ্ত যুগ, অৰ্থাৎ গুপ্ত যুগক সোণালী যুগ বুলি কোৱা হয়। নেক্সট প্ৰশ্নটো আহোঁ, তলৰ কোনখনক চিটি অফ 7 হিলছ বুলি জনা যায়? ইয়াৰ উত্তৰটো হ'ব ৰোমক চিটি অফ 7 হিলছ বুলি জনা যায়।
নেক্সট প্ৰশ্নটো হৈছে মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় কোন আছিল? মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় আছিল ৰাকেশ শৰ্মা আৰু তেওঁ 1984ত মহাকাশলৈ যাত্ৰা কৰিছিল। নেক্সট প্ৰশ্নটো হৈছে লেডি অফ লেম্প বুলি কাক কোৱা হয়? লেডি অফ লেম্প বুলি ফ্লোৰেন্স নাইটিংগেলক কোৱা হয়, অৰ্থাৎ ইয়াৰ উত্তৰ হ'ব চি। নেক্সট হৈছে দ্য কেমিকেল নেম অফ ভিটামিন চি ইজ? ভিটামিন চিৰ কেমিকেল নেম কি? ভিটামিন চিৰ কেমিকেল নেম হৈছে এচিটিক এচিড। তাৰ নেক্সট প্ৰশ্ন হৈছে ৰাইচত প্ৰচুৰ পৰিমাণে কি পোৱা যায়? ৰাইচত প্ৰচুৰ পৰিমাণে কাৰ্বহাইড্ৰেট পোৱা যায়, প্ৰটিন আৰু ফেটছো থাকে যদিও সৰ্বাধিক পৰিমাণে কাৰ্বহাইড্ৰেট পোৱা যায়। নেক্সট হৈছে এইডছ তলত দিয়া কোনটো এইডছ ৰোগৰ সৃষ্টি কৰে? অৰ্থাৎ এইডছৰ এইডছ বেমাৰৰ কাৰক সুধিছে, এইডছ বেমাৰৰ কাৰক হৈছে এইচ আই ভি নামৰ ভাইৰাছটো, অৰ্থাৎ ভাইৰাছৰ ফলত এই বেমাৰ হয়, আৰু কোনটো বেমাৰ কোনটো ভাইৰাছৰ ফলত হয়? এইচ আই ভিৰ ফলত এইডছ বেমাৰ হয়। নেক্সট হৈছে আপোনালোকৰ বিজুলী চিকমিকনি কিয় ঢেৰেকনিৰ শব্দ শুনাৰ আগতে দেখা যায়? অৰ্থাৎ আমি যেতিয়া বিজুলী মাৰে তেতিয়া বা ঢেৰেকনি মাৰে তেতিয়া বিজুলী আগে আমি বিজুলীটো কিয় দেখা পাওঁ, ঢেৰেকনি শব্দটো কিয় পিছত আহে, সেই কথা সুধিছে। ইয়াৰ কাৰণ হৈছে কাৰণ পোহৰ শব্দতকৈ অধিক বেগত গতি কৰে, সেইহেতুকে বিকজ লাইট ট্ৰেভেল ফাষ্টাৰ দেন ছাউণ্ড, সেই পৰিপ্ৰেক্ষিতত আগি বিজুলী দেখা পায় তাৰপিছত আমি ঢেৰেকনি শব্দ শুনো। নেক্সট হৈছে ফৰ্টি মাইনাছ ফৰ্টি চেলচিয়াছ তলৰ কোনটো সমদল বুলি সুধিছে? মাইনাছ ফৰ্টি চেলচিয়াছ যদি সোধা হয় তেতিয়াহ'লে ই মাইনাছ ফৰ্টি ডিগ্ৰী ফাৰেনহাইটৰ সমতুল্য হ'ব, অৰ্থাৎ ইয়াৰ উত্তৰ হ'ব ডি। নেক্সট প্ৰশ্নটোলৈ আহোঁ, হেপেটাইটিছ কোনটো অংগৰ ৰোগ? হেপেটাইটিছ লিভাৰৰ এটা লিভাৰৰ বেমাৰ, হেপেটাইটিছ হ'লে লিভাৰটো ডেমেজ হয়, আৰু তিনি প্ৰকাৰৰ হেপেটাইটিছ আছে, হেপেটাইটিছ এ, হেপেটাইটিছ বি আৰু হেপেটাইটিছ চি, আৰু ই ভাইৰাছৰ ফলত হয়। নেক্সট হৈছে থাইৰয়ড গ্লেণ্ড থাইৰয়ড গ্ৰন্থি বা তলৰ কোনটো তন্ত্ৰৰ অংগ? ইয়াত তিনিটা তন্ত্ৰ দিয়া আছে, পাচনতন্ত্ৰ, স্নায়ুতন্ত্ৰ, ৰেচনতন্ত্ৰ আৰু ওপৰৰ এটাও নহয়, কোনটো অংগ? ইয়াৰ ওপৰৰ এই থাইৰয়ড গ্লেণ্ডটো তলৰ কোনটো অংগৰ ভিতৰত পৰে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব। নেক্সট হৈছে ইউৰিন ইজ প্ৰডিউচ ইন দ্য প্ৰস্ৰাৱ সৃষ্টি ক'ত হয়? প্ৰস্ৰাৱ সৃষ্টি কিডনিত হয়। তাৰপৰা নেক্সট এনিমিয়া ইজ এ কজেজ বাই ৰক্তহীনতা কি কাৰণত হয়? ৰক্তহীনতা আপোনাৰ আইৰণৰ অভাৱ, অৰ্থাৎ লোৰ অভাৱত আইৰণ ডেফিচিয়েঞ্চিৰ ফলত এনিমিয়া ৰোগ হয়। নেক্সট হৈছে ডেচিবেল কাৰ একক? ডেচিবেল হৈছে শব্দৰ তীব্ৰতা জোখাৰ একক হৈছে ডেচিবেল। চ' আজি আমি 30টা প্ৰশ্ন ডিছকাছ কৰিলোঁ, যদি আপোনালোকে চাই ভাল পায় নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব, আৰু কিবা যদি ডাউট থাকে ডাউটটো কমেণ্ট কৰিব। আৰু এটা প্ৰশ্ন আপোনালোকলৈ মই ৰাখিছিলোঁ যে থাইৰয়ড গ্লেণ্ড তলৰ কোনটো তন্ত্ৰৰ অংগ, সেই প্ৰশ্ন উত্তৰ আপোনালোকে 27 লিখি এ বি চি ডি যি হয় আপোনালোকে তাত উত্তৰ কৰিব পাৰে, আৰু আগন্তুক দিনতো যদি আপোনালোকৰ মৰম পাই থাকোঁ তেতিয়াহ'লে এইকেইদিন আপোনালোকলৈ যথেষ্ট পৰিমাণে আমি ভিডিঅ' আগবঢ়াম যিবোৰ আগন্তুক পৰীক্ষাৰ কাৰণে আপোনালোকে যথেষ্ট উপযোগী। ধন্যবাদ, জয় অসম।